টেঙা মিঠা জেলি বা চাটনি বুলিও ক'ব পাৰে যিহেতু এতিয়া আমৰ বতৰ সেইকাৰণে মই কমকৈ মোৰ হাতত বেছি আম নাই দুটামান আম বাকলি গুচাই সৰু সৰুকৈ কাটি লৈছোঁ এয়া আৰু লৈছোঁ চফৰ ভজা চফৰ ভজা চফ কেইটামান গুড়ি কৰি লৈছোঁ আৰু লৈছোঁ কেইটামান সৰিয়হ এয়া মই গেছত কেৰাহীখন দি ভালকৈ গৰম কৰি তাত থকা তেলখিনিত মই কেইটামান গোটা সৰিয়হ দি লৈছোঁ আৰু গোটা সৰিয়হখিনি দিয়াৰ পাছত তাত মই কাটি থোৱা আমখিনি দি দিছোঁ আৰু আমখিনি ভালদৰে লৰাইছোঁ ভালদৰে লৰোৱাৰ অলপ সময়ৰ পিছত ভালকৈ গলিবলৈ দিছোঁ আমখিনি কিছু সময় লৰোৱাৰ পিছত মই এতিয়া এখন ঢাকনিৰে আমখিনি ঢাকি দিছোঁ আৰু গেছটো মই মিডিয়ামত দি লৈছোঁ আমখিনি মই এতিয়া অলপ নিমখ আৰু আধা কাপ চেনি ব্যৱহাৰ কৰিছোঁ আমৰ পৰিমাণ অনুযায়ী আপোনালোকে চেনি দিব যিহেতুকে মোৰ আমৰ পৰিমাণ কম আছিল সেইকাৰণে মই আধা কাপ চেনি ব্যৱহাৰ কৰিছোঁ আপোনালোকে চেনিৰ সলনি গুড়ো ব্যৱহাৰ কৰিব পাৰে আৰু এতিয়া মই ভালদৰে আমখিনি লৰাই দিছোঁ যিহেতুকে আমখিনি ভালদৰে গলিবলৈ দিছোঁ আৰু ভালদৰে গলাৰ পিছত মই তাত গুড়ি কৰি থোৱা ভজা চফৰ গুড়িখিনি দি দিছোঁ আৰু ভালদৰে লৰাইছোঁ এতিয়া আকৌ ভালদৰে লৰোৱাৰ অলপ সময়ৰ পিছতে মই এতিয়া তাত দিম কেইটুকুৰামান কাজুৰ টুকুৰা এই কাজুৰ টুকুৰাকেইটা দিয়াৰ পিছত আকৌ ভালদৰে মই অকণমান লৰাই ল'ম যিহেতুকে আপোনালোকে যিকোনো ড্ৰাই ফ্ৰুটছ ব্যৱহাৰ কৰিব পাৰে মই মোৰ লগত কাজু থকাৰ বাবে কেৱল কাজু বেবে ব্যৱহাৰ কৰিলোঁ আপোনালোকে খিচমিচ বা আলমণ্ডছো ব্যৱহাৰ কৰিব পাৰে এতিয়া আকৌ ড্ৰাই ফ্ৰুটছখিনি দিয়াৰ পিছত ভালদৰে অকণমান লৰাই লৈছোঁ যিহেতুকে মোৰ আমৰ জেলি প্ৰায় হ'লেই এতিয়া মই কেৰাহীৰ পৰা নমাইছোঁ ৰেডি হৈ গ'ল মোৰ আমৰ টেঙা মিঠা জেলি বা চাটনি আপোনালোকেও বনাই খাবচোন আৰু কেনেকুৱা লাগিছে ক'ব যদিহে আজি মোৰ ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব দেই